আজিৰ এই ভিডিঅ'টোত মই ক'ম যে অভিমান ছুটি ছবিখন বনাওঁতে কিমান টকা মোৰ খৰচা হ'ল কিন্তু তাৰ আগতেই সকলোকে ধন্যবাদ জনাইছোঁ অন্তৰৰ পৰা কাৰণ এই পৰ্যন্ত আঢ়ৈ দিনত দুদিন আধা আঢ়ৈ দিনত অভিমানে ভৰি দিলে পাঁচ লাখ ভিউজত বহুত কষ্টৰে বহুত আশাৰে এখন ছুটি ছবি বনাইছিলোঁ মনোজ ভাই প্ৰডাকশ্যনৰ প্ৰথমখন ছুটি ছবি বুলি ক'ব লাগিব আৰু সেইখনতে আপোনালোকে যিমান মানে সঁহাৰ দিছে নহয় মই ধন্যবাদ দিওঁ চাগে শেষেই নহ'ব ইমান সুন্দৰ সুন্দৰ কমেণ্ট আগবঢ়াইছে আপোনালোকে আৰু মই চাই দিছোঁ ৰ'ব অকণমান চাওক ভিউজ হৈছিলে আপোনাৰ পাঁচ লাখ আৰু লাইক হৈছে পঞ্চল্লিছ হাজাৰ পঞ্চল্লিছ হাজাৰ লোকে লাইক কৰিছে আৰু পাঁচ হাজাৰ চাৰিশ কমেণ্ট আহিছে এই পৰ্যন্ত কি বুলি ধন্যবাদ দিম মই ক'বই পৰা নাই আৰু ডাইৰেকশ্যন কৰিছিলোঁ মই নিজেই কাহানীটো আছিলে মোৰ আৰু স্ক্ৰিপ্ট লিখিছিলে অংকন দছে লগতে ময়ো সহযোগ কৰিছোঁ স্ক্ৰিপ্ট লিখাত তাৰপাছতে মিউজিক কৰিছে ছবিখনত জ্যোতিপলে আৰু সুন্দৰ এটি গানো আছে সেই গানটোৰ মিউজিক কৰিছিলে প্ৰসন্ন দায়ে আৰু গানটো লিখিছিলে ধ্ৰুৱ দায়ে গাইছিলে ৰুণ জোনাকে আৰু কেমেৰাত আছিল আমাৰ বিশ্বজিৎ মৃগাং তাৰপিছতে দ্ৰোন বিশ্বজিতে কৰিছে এডিটিং বিশ্বজিতে কৰিছে লাইটমেন আছিলে বিটুং আমাৰ ঘৰত আধা হৈছে আৰু আধা হৈছিলে মৰিগাঁৱত কৰিছিলে প্ৰাণজিত ডেকাই লগতে অভিনয় কোনে কোনে কৰিছে সেয়া হয়তো আপোনালোকে সকলোৱে চিনি পায়েই ভালদৰে আৰু আমাৰ আৰে তই ক'ৰ পৰা আহি গলি আকৌ অ মোক মানে ন কা এতিয়া মোক আৰু নেকি অভিযান চালো মই মই প্ৰায় মানে দুশ বাৰ মান চালো আচলতে কি ঘৰিয়ালে চকু পানী ওলাই তাৰপাছত লাগিলে মানে কি ক'ম আৰু বহুত ভাল লাগিছে বহুত আপোনালোকে ঘৰত মোবাইল নাই মোবাইলটো শুনি কিবা ডিচপ্লে বেয়া হৈছে সেইটো কাৰণে আমাৰ ঘৰত মানে টিভিত চাব আহিছে এতিয়া মই লগাই দিওঁ নেকি ঐ উঠ হয় উত তই মোক ফেচৱাৰ চুৰ কৰি লগাইছো ন কি মোক ফেচৱাৰ চুৰ কৰি লগাইছো নাই লগোৱা মিছা নকবি তোৰ চেৰিয়াটো কেনেধৰণে গ্লয়িং হৈ আছে কৰে মানে স্কিনক ব্ৰাইট বনোৱাত আৰু ইনষ্টেণ্ট গ্ল' কৰা একদম পাইছ আৰু এই ফেচ ৱাছ স্পেচিয়েলি মতা মানুহৰ কাৰণে বনাইছে আমাৰ কাৰণে বনাইছে আৰু এয়া একদম চুপাৰ কুল আৰু ৰিফ্ৰেচিং হয় কাৰণ ইয়াত মেন্থল আছে সেইকাৰণে এইটো মোৰ এমেজন আৰু ফ্লিপকাৰ্টত ইয়াৰ ৰেটিং চাব পাৰো বহুত বঢ়িয়া ৰেটিং আছে টু পইণ্ট ফাইভ লাখ লে ৰেটিং আছে গম পাইছ দুটা বটল যদি কোনোবাই লৈ নহয় এটা বটল অফাৰত পাই মানে ডেৰশ টকাতে পাই যায় এই ফেচ ৱাছত সকলো আছে যি এজন মতা মানুহক দৰকাৰ গম পাইছ সেইবাবে আপোনালোককো কৈছো আপোনালোকেও এবাৰ ব্যৱহাৰ কৰি চাওক ইউজ কৰি চাওক তাৰপাছত স্কিনৰ ডিফাৰেঞ্চ চাওক অৰ্ডাৰ কৰিবলৈ একেবাৰে সহজ মই কমেণ্টত আৰু ডেছক্ৰিপশ্যনৰ লিংক দি থৈ দিছোঁ তাত গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে এমেজন বা ফ্লিপকাৰ্টৰ পৰা আৰু মই কেনেকৈ অৰ্ডাৰ কৰিব লাগিছে সেয়াও দেখুৱাই দিছো বিন্দাছকে আপোনালোকে অৰ্ডাৰ কৰিবহে পাৰে আৰু আৰু এয়া কেঁচা পিঠা লাৰু হয় ধুনীয়াকৈ সকলোকে দিলোঁ খাবলৈ চাহ তাহ বনাই এয়া চাওক এখন হৈছে অভিমানৰ থাৰ্মেল ভাল লাগিছেনে বাৰু ডিজাইনটো এয়া চাওক মই চাৰ্চ কৰি দিলো মনোজ ভাই অভিমান দেখিছেনে তাৰপিছতে এইটো হৈছে মোৰ ছেকেণ্ড চেনেল এইটো চেনেল বুলি ক'ব লাগিব জীৱনৰ মনোজ ভাই এইটো হৈছে মোৰ এণ্টাৰটেইন কৰা চেনেল এটা দেই দুহেজাৰ সোতৰ চনতে খোলা চেনেল হয় এতিয়া এইখন হৈছে অভিমানখন এইখন মই এতিয়া ক্লিক কৰি অ'পেন কৰি দিম এট চলি গ'ল এই খুয়ে চালে মানে তাকে বোলো কেনেকুৱা লাগিছে সুধোচোন কেনেকুৱা

কি চাইছা দমকাটো চাইছা তুমি অভিমান চালা নাই চালা কেনেকুৱা লাগিলে তুমি কান্দিছিলা নেকি নাইকান্দা চলি আছে আমাৰ নেক্সট প্ৰজেক্ট বুলি নাভাবিব সেইবিলাক কিবা কালাৰৰ কাম চলি আছে কিহৰ কাম এইটো এইটো এই কবাৰ ভিডিঅ' এটা কালাৰ কৰি দি আছো অকণমান আপোনালোকেও মানে ইডিং চিডিং কৰিবলগীয়া থাকিলে কালাৰ কৰিবলগীয়া থাকিলে তেনেকুৱা ধৰণৰ মানে শ্বৰ্ট মুভি শ্বুটিং থাকিলে গানৰ শ্বুটিং থাকিলে মোক যোগাযোগ কৰিব পাৰে হয় নে নহয় বাকীখিনি মনোজ গাই কৈ দিব আৰু ইয়াৰ ইনষ্টাগ্ৰামৰ লিংকটো দি থৈ দিছো ডেছক্ৰিপশ্যনত ন কিন্তু চিংগল নহয় দেই কি কৰি আছা ক'ত বহি আছা শুই আছা উঠা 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 তাইক স্কুলৰ পৰা লৈ আহিলো কিন্তু ইউনিফৰ্ম খোলাই আনিলো গাড়ীতে গৰম বুলি তাই আকৌ তলত আছে ঘৰত হয় দেখোন আৰু সৰু পালে চাওক মাছ মাৰি আছে বা এই ইমানখিনি সিঁচি শেষ কৰিব পাৰিব জানো খুৰী এইফালে চাই দে বাৰু আপোনাৰ মোক ৰঙা হৈ গৈছে খুৰী এনেও ৰঙাই বাৰু ইয়াত কিন্তু মাছ থাকিব দেই বহুত তিৰবি দেখিছেনে কেলৈ এৰিয়াত ইমান জোখ আছে মই ভাবিয়ে নাপাওঁ মাছ দেই সময় লাগিব পানীখিনি সিঁচোতে অলপ এতিয়া টাইমটো ৰাতি আঠটা বাজিলে আৰু আজি মানে অকণমান লোকেল মুৰ্গী খাব মন গৈছিল সেইকাৰণে গৈছিলোঁ মুৰ্গী আনিলোগৈ আৰু আমাৰ ফ্ৰিজটো চাওকচোন একেবাৰে খালিয়ে থাকে একো বস্তুৱে নাই চাওক এই এইখিনি মুৰ্গী মই আনিয়ে একেবাৰে ধুনীয়াকৈ মেৰিনেট কৰি থৈ দিছোঁ ইয়াত মানে দিবলগীয়া একোৱেই নাই আৰু নিমখ হালধি পিঁয়াজ আদা ৰচুন আদি কৰি এভৰিথিং সকলো দিয়া আছে কেৱল কেৰাহী গৰম কৰিব লাগে আৰু বনাব লাগে বহুত দিন হ'ল মানে লোকেল মুৰ্গী খোৱা নাছিলোঁ সেইটো কাৰণে আজি লৈ আনিলোঁ মেৰা মাংস ফাইনেলি হ'গৈ দেখি গোলাঘুল ভাতটো খাই উঠিলো আৰু আজি ইমানেই গৰম হৈছে ইমানেই গৰম হৈছে আমাৰ যিটো ৰুম নহয় সেইবলৈ পৰা নাই কাৰণ আমাৰ বাকীবোৰ ৰুমতকৈ আমাৰ গৰম কাৰণ বাহিৰৰ পৰা হাৱা বতাহ মানে একেবাৰে আহিবই নোৱাৰো চিলিং আছে যে খিকি চিকিও নাই বিৰাট এটা গোপ গুপীয়া গৰম এটা উঠে সেইবাবে আজি মানে এইয়া এই ৰুমটোতে থাকিম বুলি ভাবিছো দেখিছানে আঠুৱা চাঠৰ পাৰি লৈছো আৰু আঠুৱাৰ ভিতৰতে এয়া কস্তুৰীয়ে ইয়াতে কিতাপ পঢ়ি আছে বাবি কিতাপ পঢ়িছা কেতিয়া পইচা আৰু এটা কথা অঁ চৰি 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 মোৰ ভৰিখন লাগি গৈছিলে অঁ কৃষ্ণ প্ৰভু কৈছোঁ মই দেই আৰু এটা কথা অভিমানত কিমান টকা খৰচ হ'ল মই এইটো কথা ক'ম বুলি ভাবিছিলোঁ কিন্তু তাৰ আগতেই স্পেচিয়েল থেংক ইউ দিব লাগিব অভিমানৰ কাৰণে জোনমণিক কাৰণ তাই বহুত বেছি মানে কেমেৰাৰ আঁৰত সহায় কৰিছে বুলি ক'ব লাগিব কাৰণ অভিমান শ্বুটিং কৰোঁতে ইমান ডাঙৰ এটা টিম সকলোৱে আমি আমাৰ এই ঘৰখনত আছিলোঁ তাৰপৰা শাক পানী ভাত দালি এইবোৰৰ পৰা বনোৱাৰ পৰা ধৰি বহুত বেছি মানে মেনেজ কৰি দিছিলে আৰু কষ্ট কৰি দিছিলে তাৰ বাবে ধন্যবাদ কোচ বলেগা এই হয় আৰু কিবা পাঁচ লাখ ভিউজ পাৰ হৈ গ'ল এই এই মুহূৰ্তলৈকে ছয় লাখেই হ'বলৈ হ'ল আৰু কেনেকুৱা লাগিছে মনটো বহুত কষ্ট কৰিছে মনোজ ভাই সেইকাৰণে মানে মানুহে মৰম দিছে বহুত ভাল লাগিছে সেইকাৰণে খৰচৰ কথাটো এতিয়া যদি ক'বলৈ যাওঁ মই খৰচখিনি বহুতেই বেছি হৈছেগৈ কাৰণ অলপ প্ৰফেচনেল টাইপত বনাবলৈ মই চেষ্টা কৰিছিলোঁ প্ৰথমবাৰৰ কাৰণে আৰু যি আপোনালোকে বেকগ্ৰাউণ্ড মিউজিক শুনিছিলে সেই বেকগ্ৰাউণ্ড মিউজিক মই ক'ৰবাৰ পৰা যে ডাউনলোড কৰি লগাই দিছোঁ সেইটো কথা নহয় মিউজিক কৰিবলৈ দিয়া হৈছিল এক্সট্ৰাকৈ মিউজিকৰ কাৰণে প্ৰায় মানে বাৰ দিন পোন্ধৰ দিনমান লাগিছে তাত আছে খৰচ আৰু প্ৰায় ন দিন আমি শ্বুটিং কৰিছিলোঁ ন দিনত খোৱা বোৱাৰ পৰা ধৰি এইফালে গাড়ী অহা যোৱা খৰচটো গম পাইছে আপোনালোকে আৰু তাত এটি গান আছে অভিমানত এটা সুন্দৰ ছেট চং আছে দুখৰ চং আছে সেই গানটো বনাবৰ কাৰণেও আকৌ এক্সট্ৰাকৈ খৰচ হৈছে আৰু এটা গান বনাবলৈ হ'লেতো প্ৰায় মানে সকলো মিলাই ত্ৰিছ হাজাৰ মানটো যায়েই কম কমকৈ হ'লেও এটা গানত ত্ৰিছ হাজাৰ টকা যায়েই বনাওঁতে বনাবলৈ দিলে আৰু ভিডিঅ'টোৰ প্ৰথম অংশখিনিত আপোনালোকে যে চাহ বাগান দেখিছিলে দোকানখন দেখিছিলে সেয়া শ্বুটিং কৰিছোঁ আমি একেবাৰে ডিব্ৰুগড়ত গৈ ইমান দূৰ জহা যোৱা মুঠতে সকলো ফালৰ পৰা যদি খৰচখিনি মই মিলাবলৈ যাওঁ প্ৰায় আশী হাজাৰৰ ওপৰত খৰচা হৈছে কিন্তু আশী হাজাৰ টকা জানো মোৰ ঘূৰি আহিব কেতিয়াও নাহে কাৰণ মই মানে পইচা পাম বুলি সেইটো আশাত মই শ্বৰ্ট মুভিখন বনোৱাই নাই মোৰ এয়া এটা জন্মগত ইচ্ছা বা এটা মানে জন্মগত এটা হেৰি ভালপোৱা কাম বুলি ক'ব লাগিব সেইটো কাৰণে বনাইছোঁ পইচা কথা মই একো ভবা নাই অঁ হয়তো ঘূৰি আহিব কিন্তু ভিউজ বহুত বেছি আহিব লাগিব তেতিয়াহে মই হয়তো ঘূৰাই পাম আৰু পইচাখিনি কিন্তু ধৰক এক দুই মিলিয়ন ভিউজততো মই সেইখিনি টকা ঘূৰাই নাপাওঁ শেষত মই আকৌ আপোনালোকক ক'বলৈ বিচাৰিছোঁ যদি আপোনালোকে মোস্তাকৰ বস্তু অৰ্ডাৰ কৰিবলৈ বিচাৰে একেবাৰে সহজ কমেণ্টত আৰু ডেছক্ৰিপশ্যনত লিংক দি থৈ দিয়া আছে তাৰ পৰা গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰে মোস্তাকৰ অছিয়ান ফেচৱাছ